বৰুৱানী, নতুন বোৱাৰী চাবলৈ আহিলোঁ। অ লতা বাইদেউ, আহক আহক, আপুনি বহকচোন, মই আকৌ বোৱাৰীক মাতি আনোগৈ দেই। অঁ অঁ ঠিক আছে, মই বহিছোঁ। বোৱাৰী, কি পিন্ধিছ এইবোৰ? তই কি পিন্ধিছো দেখা নাই নেকি? এইবোৰ পিন্ধি তাৰমানে তই মোৰ নাক কাণ কাটিব খুজিছ? নাক কাণ আপোনাৰ? আপোনাৰ নাক কাণ আকৌ মই কেনেকে কাটিলো? অঁ এইবোৰ পিন্ধি তোৰ নাক কাণ কটাই হব? বাহিৰত লতা বাইদেউহঁতে বহি আছে, সিহঁতে দেখিলে মোৰ নাক কাণ কটা নাযাব নেকি? ঠিক আছে, বেলেগে নাক কাণ নাকাটোতে মই আপোনাৰ নাক কাণ কাটো আকৌ। প্ৰথমতে দাৰবা কটাৰী এখন লৈ আহাগৈ নহলে। কি পাগল ছোৱালী এজনী, কথা এটা বুজি নাপায়? বাহিৰত আলহী ৰৈ আছে, চাদৰ মেখেলা পিন্ধি দীঘলকৈ উৰণি এটা লৈ ওলাই আহ। মই নোৱাৰো দেই চাদৰ মেখেলা পিন্ধিবলে। কি নোৱাৰো? নোৱাৰো বুলি ক'লে নহব নহয়। যদি চাদৰ মেখেলা পিন্ধিবই নোৱাৰা, কি কৰিব বিয়া সোমাইছিলা? আপোনাৰ যি কবলৈ মন আছে মোৰ মাক কৈ কবাগৈ। মানে? মানে মোৰ মায়ে কৈছে বিয়াৰ সময়ৰ পিছত যি কৰিব মন যায় তাকে কৰিবা, যি পিন্ধিব মন যায় তাকে কৰিবা। মইতো মোৰ মাৰ কথাকে শুনিছো। এতিয়া আপুনি যি কবলৈ মন আছে মোৰ মাক গৈ কোৱাগৈ। আপুনি লাগে মাৰ ওপৰত কেছ কৰে, কৌডত নিয়ে, আপোনালোকৰ কথা। মই মুঠতে মোৰ লাইফটো এনজয়ে কৰিম। তুমি তেনেকুৱা নকৰিবা, বাহিৰত লতা বাইদেউহঁতে দেখিলে মোৰ সন্মান শেষ হৈ যাব, মোৰ নাক কাণ কাটা যাব, সমাজত মই ওলাব নোৱাৰিম। তুমি প্লিজ আজিটোৰ কাৰণেতো চাদৰ মেখেলা পিন্ধা, প্লিজ প্লিজ মোৰ কাৰণে প্লিজ। ঠিক আছে ঠিক আছে, আজিৰ কাৰণেহে কিন্তু পিন্ধিছো। ঠিক আছে, মই বাহিৰত ৰৈ আছো, তই ওলাই আহিবি হা। অ'কে। বৰুৱানী, বোৱাৰী ইমান টাইম কৰিছেনে? কিনো কৰি আছে ভিতৰত ইমান টাইম? আহিব ৰবক, নতুন বোৱাৰী যে চাদৰ মেখেলা ভালকৈ পিন্ধিব নাজানে, অলপ টাইম লাগিবই। আহিব ৰবক, আপোনালোকে অকণমান সময় ৰখচোন। অঁ মইতো মাক ক'লো চাদৰ মেখেলা পিন্ধিম বুলি, কিন্তু মই দেখোন পিন্ধিবই নাজানো, কেনেকৈ পিন্ধিম? চাদৰ মেখেলাযোৰ পেণ্টটোৰ ওপৰতে মকটিয়াই পিন্ধো, তাকেহে গম পাব। এইয়া বোৱাৰী আহিছে। এইজনী মেখেলাখন যেনেকৈহে মকটিয়াই আহিছে, হল আৰু। এই পৰিবই দেখোন বোৱাৰী, নতুন বোৱাৰী যে অলপ টাইম লাগিব আৰু চাদৰবিলাক পিন্ধোতে। অঁ অঁ শিকাই বুজাই ল'বা, অলপ ভালকৈ চাদৰ মেখেলা পিন্ধা, আপোনালোকে আকৌ বেয়া চেয়া নাপাব। অঁ ঐ মা, তোমালোকে কোনফালে আছা? মই দেখোন একো দেখাই পোৱা নাই, মই এতিয়া পৰিমে গৈ। হা এফালে আছো আমি, এফালে এফালে, ভালকৈ আহা। অঁ ভালকৈ খোজকাঢ়িবা। বোৱাৰী, তুমিনো ইমান দীঘল ঘূৰণিখন লৈ আমাৰ ওচৰত কিয় আহিব লাগে? আমি তোমাৰ ঘৰৰে মানুহ বুলি ভাবিবা, তুমি ঘৰত যেনেকৈ থাকা আমাৰ আগতো তেনেকৈ থাকিব পাৰা। হে হয় নেকি? মোৰ মাহে কৈছে আকৌ আপোনালোকৰ আগত বোলে দীঘল উৰণি ধুনীয়াকৈ আহিব লাগিব, নহ'লে বোলে মাৰ ভাগৰ নাক কাণ কাটা যাব, তেনেকৈ কৈছে। সেইকাৰণে আকৌ এনেকৈ আহিছোঁ। মই ঘৰত যেনেকৈ থাকোঁ তেনেকৈ থাকিলে হ'বনে আপোনালোকৰ আগত? একো নহয়, তুমি যেনেকৈ ইচ্ছা তেনেকৈ থাকিব পাৰা। হয় নেকি? নহ'লে আৰু কি হ'ব দেই। চাদৰ মেখেলা তলৰ আঁৰত মানে বেলেগ এটা ৰূপে আছে, কি দেখিলো হে বৰুৱানী এইবোৰ! লতা বাইদেউ বেয়া চেয়া নাপাব, এ তোমাক মই উৰণিখনৰ কথাহে কৈছিলো, গোটেই কাপোৰযোৰকে খুলি পেলাবলৈ দিয়া নাছিলো নহয়। বৰুৱানী, কি বোৱাৰী পালাহে তুমি? কি বোৱাৰী পালে মানে মানুহ বোৱাৰীয়ে পাইছে আকৌ, আপুনি কি মোক জীৱ জন্তুৰ নিচিনা দেখিছে নেকি? আইঔ মুখখন দেখোন বৰ চোকা, চোকা বিলেটৰ দৰে। অঁ মোৰ মুখ চোকা বিলেটৰ দৰে, বেছি কৰিলে ডিঙি কাটি দিম। লাগিবই নোৱাৰো পায়,
বৰুৱানী ইমান সহজ সৰল ল'ৰাটোৱে এনেকুৱা এজনীহে পালেগৈনে? মোৰ নিচিনা এজনী বোৱাৰী পাব নেকি? আপোনাৰ নিচিনা মানুহ এজনী মোৰ নিচিনা বোৱাৰী নেপায়ো। এ হ'ব যোৱা দন্ধৰী, তোমাতকে মোৰ বোৱাৰী কেইজনীয়ে ধুনীয়া। কাক ক'লে দন্ধৰী বুলি? কাক ক'লে দন্ধৰী বুলি? আপুনি দন্ধৰী? হে কৃষ্ণ, এইবোৰ দেখোন কাজিয়া লাগিবলৈ ধৰিছে। এইবোৰ কি কৰিছ তহঁতে? হা, কিয় কাজিয়া লাগিছ? বৰুৱানী, তোমাৰ বোৱাৰীয়ে বৰ অপমান কৰিছে, আমি যাওঁ দেই। আইখন ঘৰত আৰু আহাত নহ'ব, তুমিয়ে থাকিবা বোৱাৰীৰ লগত অকল।